আমি প্ৰথম দিনাখনি মাতাজীৰ দৰ্শন কৰিলোঁ, খুব ভাল লাগিলে। আকৌ আজি যাম আবেলি সময়ত, খুব ভাল লাগিলে পৰিৱেশটো, খুবেই ভাল লাগিছে সঁচাকৈ, খুব ভাল লাগিছে। গৰম দিনতো আৰুৱেই ভাল লাগিলে হয়, ঠাণ্ডা যদিও বেয়া লগা নাই, ধূপ আছে বহুত, ৰ'দ আছে। এইয়া নেনাদেৱী মন্দিৰ, ব'টিঙত দেখা পাইছেনে, ব'টিঙো কৰি আছোঁ, নেনাদেৱী মন্দিৰেৰে ঘূৰাই আছে। ফুল লৈছোঁ আমি, ফুল তৰুটো লৈছোঁ ব'টিঙৰ। জয় মা নেনাদেৱী, জয় মা নেনাদেৱী, শিৱ জ্যোতি শিৱ পাৰ্বতী। বোটিং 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 ৰাখ অলপ সেইপিনে মোৰ না।